ধরনের গায় আছে, কি কি করি পাতা গোপিনী ন কি গোবার নাচিবা মোটামুটি গোপিনী সকলে তাত গৈ দুধি মুঠে খাব গোপিনীসকলে তাতে নৃত্য কৰে। নমস্কাৰ, সকলোকে স্বাগতম জানাইছোঁ ওৱান ষ্টাৰৰ আন এটি ভিডিঅ'লৈ। আৰু আপোনালোকে গমেই পাইছে চাগে, গীতা সত্ৰত আজিৰে পৰা যোৱাকালিৰ পৰা হৈছে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী। আৰু আজি আছে, আজি আপোনালোকে আছে, আপোনালোকে গম পাইছে দধি মঠন। আচলতে দধি মঠনটো কি আমি আপোনালোকক দেখাম ইয়াৰ কাৰ্যসূচী। আৰু ইয়াৰ দধি মঠনৰ কাৰ্যসূচী আপোনালোকে দেখা পাইছে, কেনেধৰণে আৰম্ভ হৈছে বা কেনেধৰণে দধি মঠনৰ কাৰ্যসূচী আপোনালোকে আয়োজন কৰিছিল, কি ক'ব আইতা, কি ক'ব আপুনি? দধি মই সূত্ৰত এদিন নাচিম। আপুনি নাচিব? হয়। আচ্ছা, আচলতে দধি মঠন ফাৰ্ষ্ট কাৰ্যসূচী নেকি আপোনাৰ? ফাৰ্ষ্ট মোৰ। আচ্ছা, আচলতে কেনেধৰণে দধি মঠন কাৰ্যসূচী হ'ব আপোনালোক সকলোবোৰ দেখাম আমি ইয়াতে। আৰু ইয়াতে গোপিনীসকল ৰেডি হৈ আছে, মানে গোপিনীসকল ৰেডি হৈ আছে, কৃষ্ণ আছে, তেওঁলোকৰ লগত চিনাকি কৰি দিম প্ৰথমতে। আৰু আমাৰ ইয়াৰ কৃষ্ণ, কি ক'বা জিউ? চ' নাইচ। চ' নাইচ, তুমি যি কৃষ্ণ হৈছ, কি ক'বা এই বিষয়ে, আজি কৃষ্ণ হৈ কেনে লাগিছে? ভাল ভাল লাগিছে। কি কৰিবা তাত গৈ? তাত গৈ নাচিম। নাচিবা? আচ্ছা, আৰু বাকী আপোনালোকে দেখা পাইছে বহুতো ইয়াতে গোপিনী হৈ মানে গোপিনী হৈ আছে, আৰু হনুমানো আছে। হনুমান কি ক'বা? হনুমান কি ক'ম, হনুমান না ভাণ্ডাৰী? আচ্ছা, তোমালোকে? তোমালোকে ভাণ্ডাৰ লেমুৰ ক'ত? লেমুৰ আছে। আচ্ছা, ভাণ্ডাৰ আৰু এইবিলাক হৈছে গোপিনী হল। তোমাৰ নামটো ভণ্টি? নমস্কাৰ, মোৰ নাম শ্ৰী ৰিয়া দাস। আচ্ছা, গোপিনী হৈছা তুমি? কি ক'বা তুমি ইয়াতে? ভালেই লাগিছে আজি আহি ইয়াতে, এবছৰ মূৰত আহে যিহেতু আজি আমি কৰিলোঁ আৰু গোটেইকেইটা কেইজনে। আৰু আছে বহুতো গোপিনী আছে, এওঁলোকে ফটো উঠাত ব্যস্ত হৈ আছে। কি ক'বা ইয়াতে কৃষ্ণৰ লগত ফটো উঠি আছা তুমি, গোপিনী হৈছ? আচ্ছা, কেনেধৰণে আছে, কি কি কৰিবা তাত গোপিনী ন কি ক'বা তাত নাচিবা? আচ্ছা, তো সকলোৱে লগ হৈ এওঁলোকে নাচিব ইয়াতে দধি মঠনৰ। এইবাৰে ফাৰ্ষ্ট টাইম তোমালোকৰ আগতে? আৰু দুইবাৰ কৰিছিলোঁ, এইবাৰ তিনিবাৰ। এইবাৰ তিনিবাৰ। তো কেনেকৈ কেনেকুৱা লাগে? ভাল লাগছে। ভাল লাগিছে। আচ্ছা, এওঁতো কৃষ্ণই হ'ব। তো আমি ভিতৰলৈ লৈ যাই আছোঁ। আৰু বান্দৰ, বান্দৰ ন তোমালোকে, তুমি বান্দৰ? আচ্ছা, আৰু ইয়াৰ কাৰ্যসূচী দেখা পাইছে আপোনালোকে বৰ্তমান আৰম্ভণি হ'ব ইয়াতে। কি ক'ব, অলপ খন্তেক পিছত আপোনালোকৰ দধি মঠন কাৰ্যসূচী আৰম্ভ হ'ব, কি ক'ব? হে, কি ক'ব? মই সূত্ৰদা, সূত্ৰদাৰ নচোৱাম খোলত তাৰমানে। আৰু দধি মঠনৰ যিখিনি গীত মাত আছে তাত আমি পৰিৱেশন কৰিম। আচ্ছা, তাত এনেধৰণে যে তিনিটা টেকেলিত এনেধৰণে ৰচি আৰু তাত হেৰি ধৰিছে, সজাই ধৰিছে, আচলতে কি কৰে তাত? এইটো যশোদাৰ তাৰমানে এই দধি মঠাৰ, দধি মঠাৰ কাৰণে এইটো গোপিনীসকলে তাত গৈ দধি মঠে কেনেধৰণে কাৰ্যটো কৰে তাত? আৰু গোপিনীসকলে তাতে নৃত্য কৰে, নৃত্য কৰে, এটা আনন্দ। আৰু এইটো আচলতে চাব লগা দৃশ্য, তো আপোনালোকক মই খন্তেক পিছত দেখাই আছোঁ। আৰু আমাৰ মাজত ৰাধা চাগে, ৰাধা না যশোদা, তেওঁৰ ওচৰলৈ যাম। আৰু আমাৰ মাজত আছে যশোদা, কি ক'বা, ৰেডি হৈ আছোঁ বৰ্তমান। মোৰ জীৱনৰ প্ৰথম অভিজ্ঞতা এইটো, মোৰ বহুত ভাল লাগিছে। নিয়মখিনি যিখিনি কৈছিলে সেইখিনি কৰিছোঁ এতিয়া, আৰু প্ৰাৰ্থনা কৰিছোঁ ভগৱানক সকলোখিনি যাতে ভালে ভালে। যশোদা হ'ব লাগিলে নিয়মবোৰ কি কি আছিল? প্ৰথমতে আহি পানী তুলিছোঁ, আহি ইয়াতে সেৱা লৈছোঁ, তাৰপিছত কলহত পানী ঢালিছোঁ, সকলোৰে সেৱা লৈছোঁ, প্ৰাৰ্থনা জনাইছোঁ। তাত এতিয়া কি কৰিব? তাত মই এতিয়া যশোদাৰ ভাও ধৰিম, কৃষ্ণৰ লীলা সেইবোৰ তাতে দেখুওৱা হ'ব। কৃষ্ণৰ লীলা তাত দেখাব, কি ক'ব আপুনি? কৃষ্ণৰ এয়া মানে বাল্যকালৰ কেনেকুৱা লীলা খেলা সেইখিনিৰ ওপৰতে এখন ভাওনা প্ৰস্তুত কৰা হৈছে। আৰু কৃষ্ণই কেনেকৈ লগৰ সমনীয়াৰ লগত কেনেধৰণৰ লীলা কৰিছে,
আৰু লীলাৰ মাজেৰে আমাক ধৰ্মীয় কেনেকুৱা মানে মেছেজ বা বাৰ্তা দিছে সেইখিনিৰ ওপৰতে আজিৰ ভাওনাখন হ'ব আৰু প্ৰতি বছৰে ইয়াতে আমি এনেকুৱাকৈ কৰি আহিছোঁ ভাওনাখন তো এবাৰ প্ৰথম নহয় প্ৰতি বছৰে কৰি আহিছে আপোনালোকক মই এই দৃশ্যসমূহ দেখাই আছোঁ আৰু লগতে ইয়াতে বজালিৰ সমূহ ৰাইজ আহি ভৰি পৰিব লগতে সমগ্ৰ অসমৰে মানুহ আহিব আপোনালোকে গমেই পাইছে যে গীতা সত্ৰত কিমান মানুহ হয় দুপৰীয়া যিটো অন্ন ইয়াতে খুৱায় অন্ন মানে প্ৰসাদ বুলিয়ে ক'লোঁ আপোনালোকক য'ত প্ৰসাদ দিব তো আপোনালোকে গমেই পাইছে ইয়াৰে দৃশ্য আপোনালোকক মই দেখাই দিম গোটেইবোৰ যিহেতু আমি বৰ্তমান কেমেৰা কামতো ব্যস্ত হৈছোঁ তো তাৰ বিশেষ কাৰণত আমি মানে গোটেইবিলাক আপোনালোক দেখাবলৈ সম্ভৱ নহ'ব কথাৰ জৰিয়তে তো আমি ভিজুৱেলটো দেখাম আপোনালোকে চাই আৰু এনেধৰণে কৃষ্ণক মানে কৃষ্ণৰ সেৱা লৈ আছে সকলো ৰাইজে আপোনালোকে দেখা পাইছে কৃষ্ণলীলা আৰু এয়া হৈছে দধি মথন আৰু কৃষ্ণলীলা এয়াই প্ৰসাদ এয়াই হৈছে আমাৰ পৰম্পৰা ধৰি লওক এয়া হৈছে প্ৰসাদ এয়া প্ৰসাদবোৰ লৈ আছে এনেধৰণে আৰু বহুত মানুহ হোৱাৰ কাৰণে দিব কাৰণে বিশেষকৈ তাৰ কাৰণে দলিয়াই দি আছে তো আমাৰ ভক্তমান ৰাইজে লৈছে সুন্দৰকৈ প্ৰসাদসমূহ গ্ৰহণ কৰিছে আৰু এয়া আপোনালোকে দেখা পাইছে কবি মোটামুটি হাজাৰ 1,000-2,000 নহয় বহুত হাজাৰ মানুহৰ কাৰণে ইয়াৰ কবি কাটি আছে আপোনালোকে দেখা পাইছে আৰু আপোনালোকে দেখা পাইছে ইয়াতে বিভিন্নতা চৌকা আছে বিভিন্ন ধৰণৰ চৌকাৰ লগতে 20টাতকৈ অধিক চৌকা ইয়াতে জ্বলাইছে আপোনালোকে কিমান চৌকা আছে 25টা আছে নি 19টা চৌকা কিমান কিমান মানে খাব পাৰিব মোটামুটি 7,000 মানুহৰ কাৰণে কৰি আছে দেখা পাইছে দালি মোৰ চলছে কি কি আছে কি কি খোৱা খিচাৰী হ'ব আৰু খিচাৰীটো খিচাৰী চলি চাৰি চলি দেখা পাইছে আপোনালোকে 7,000 মানুহৰ কাৰণে যোগাৰ কৰিছে এইবোৰ আপোনালোকে গমেই পাইছে আৰু এয়া চব্জি এয়া নাৱত থৈছে নাও আকাৰৰ প্ৰয়োগ হৈছে সাজত থৈছে আপোনালোকে দেখা পাইছে বহুতো ৰান্ধনি ইয়াতে ৰান্ধি আছে 20টাৰো অধিক ৰান্ধনি ইয়াতে ৰান্ধি আছে আপোনালোকে দেখা পাইছে আৰু এইবোৰ আলু চালু কাটি আছে বৰ্তমান আৰু